গ্ৰাছৰ অষ্টম বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ প্ৰৱেশদ্বাৰ এয়া সোমাই আছোঁ গ্ৰাছৰ অনুষ্ঠানলৈ। পুৱতি সাহিত্য সভাত গ্ৰাছৰ আজি বিশ্ব পৰিৱেশ দিৱস আয়োজন কৰিছে, আমি সোমাই যাওঁ শুনাওঁ। বিশ্ব পৰিৱেশ পুৱতি সাহিত্য সভাৰ ভৱন মঞ্চৰ এক অংশ অনুষ্ঠানৰ আৰম্ভণিতে গ্ৰাছৰ মেইন মঞ্চ অষ্টম বাৰ্ষিক প্ৰতিষ্ঠা দিৱস বিশ্ব পৰিৱেশ গঢ়িলেও গ্ৰাছৰ বঁটা 2023 প্ৰদান মঞ্চ তাঁকৰ বঁটাসমূহ মানে বঁটাসমূহ পণকীয়া বিদ্যালয় সক্ৰিয় প্ৰাথমিক বিদ্যালয় পাপুমণি হাজৰিকা গীতাঞ্জলি শইকীয়া বিকাশ শৰ্মা হেল্ল' বন্ধুসকল, বিশ্ব পৰিৱেশ দিৱসৰ উপলক্ষে গ্ৰাছৰ উদ্যোগত চিত্ৰাংকন প্ৰতিযোগিতা হৈছে আৰু হৈছে ৰোজমাছৰি হাইস্কুলত। আমি যাওঁচোন নাহক। গ্ৰাছৰ উদ্যোগত চিত্ৰাংকন প্ৰতিযোগিতা চৌহদত আমি সোমাই গৈছোঁ। চিত্ৰাংকন প্ৰতিযোগিতাৰ একাংশ ছাত্ৰ ছাত্ৰীসকলে ছবিৰ মাজতে এয়া বিশ্ব পৰিৱেশৰ দিৱস সন্মতি ৰাখি চিত্ৰাংকন প্ৰতিযোগিতা আৰম্ভ হোৱা নাই, হ'ব আৰু আপোনালোকে বিশ্ব পৰিৱেশৰ দিৱসৰ লগত সংগতি ৰাখি যি চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে কিবা বিষয় বাছি দিছে নেকি? আমাৰ যিসকল বিচাৰক তেখেতসকলে বিষয়টো বাছি দিব ওপৰতে, সেই বিষয়টোৰ ওপৰতে নিৰ্ভৰ কৰি আজি চিত্ৰাংকন প্ৰতিযোগিতাখন অনুষ্ঠিত হ'ব। আমি শিক্ষকৰ ওচৰলৈ যাওঁ। আপোনালোকে আজি বিশ্ব পৰিৱেশ দিৱসৰ উপলক্ষে শিশুসকলক কেনেধৰণৰ ছবি অংকন কৰিবৰ কাৰণে আপোনাৰ দিহা পৰামৰ্শ দিছে? এতিয়া সদ্যহতে এই আজি দিনটো 5 জুন বিশ্ব পৰিৱেশ দিৱস, ইয়াত এই পৰিৱেশৰ লগত সংগতি ৰাখি আমি বিষয়টো নিৰ্বাচন কৰিম। বৰ্তমানলৈকে আমি নিৰ্বাচন কৰা নাই, কিন্তু এইটো ঠিক এই প্ৰকৃতিৰ ওপৰতে বিষয়বস্তুটো থাকিব। বহুত বহুত ধন্যবাদ। আগবাঢ়ি যাওঁ। বিদ্যালয় চৌপাশটো অকণমান দেখাইছোঁ, ৰোজমাছৰি ইংলিছ হাইস্কুল চৌহদটো ক্লাছ এছ চিভিল চৌহদ। বিশ্ব পৰিৱেশৰ দিৱস উদযাপন কৰা সভাপতি আছে বংকু বৰঠাকুৰ আৰু ৰাজবংশী আছে, গতিকে গ্ৰাছৰ উদ্যোগত যি বিশ্ব পৰিৱেশ দিৱস পাতিছে, আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণৰ এটা বাৰ্তা দিব বিচাৰিছে? আচলতে আজি আমাৰ এন জি অ' গ্ৰাছৰ প্ৰতিষ্ঠা দিৱস আৰু লগতে বিশ্ব পৰিৱেশ দিৱস, সেই বিশ্ব পৰিৱেশ দিৱস আৰু গ্ৰাছৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আমি এটা ষষ্ঠ সপ্তম অষ্টম ছাত্ৰ ছাত্ৰীসকলৰ মাজত এটা চিত্ৰাংকন প্ৰতিযোগিতা আয়োজন কৰিছোঁ। এই চিত্ৰাংকন প্ৰতিযোগিতাটো পৰিৱেশ লগত সংগতি ৰাখি কৰা কথা হৈছে, যে আমি মানে ইয়াৰ যোগেদি এটা বাৰ্তা সমাজলৈ ছাত্ৰ ছাত্ৰীসকলক মানে জনাব বিচাৰিছোঁ, পৰিৱেশ সচেতনতা, পৰিৱেশ সংৰক্ষণ, গছপুলি ৰোপণ, এনেধৰণৰ কিছু বাৰ্তা প্ৰেৰণ কৰাৰ মানে মূল উদ্দেশ্য হৈছে আমাৰ আজি চিত্ৰাংকন প্ৰতিযোগিতাটো। আজি কেনেধৰণৰ কাৰ্যসূচী পালন কৰিব? প্ৰথমতে এতিয়া আমাৰ আজি চিত্ৰাংকন প্ৰতিযোগিতাটো আৰম্ভ হৈছে, এই প্ৰতিযোগিতা উদ্বোধন কৰিছে আমাৰ সন্মানীয় ৰোজ ইংলিছ হাইস্কুলৰ প্ৰিন্সিপাল ছাৰ, আমাৰ অধ্যাপক ছাৰ। তাৰপিছতেই আমাৰ মুকলি মিটিং আৰম্ভ হ'ব। মুকলি মিটিঙতে আমাৰ যিখিনি প্ৰত্যেক বছৰে বঁটা দিয়া হয় সেই বঁটাসমূহ ঘোষণা কৰা হ'ব, আৰু তাৰ লগতে কিছুমানে বিনোদনধৰ্মী কাৰ্যসূচীও আছে, ধৰক এটা কোৰাছ আছে, দিহানাম, এনেকৈ গান বাজনৰ কিছু অনুষ্ঠান আছে। হয়, বহুত বহুত ধন্যবাদ। আমাৰ মাজত আছে অৱসৰপ্ৰাপ্ত শিক্ষক অনিদ্ৰা হাজৰিকা,
আজি বিশ্ব পরিবেশ দিবসত আপনার অনুভবটো কোন জানাব নি? অনুভব মানে অনুভবটো এইটোৱেই, সকলোৱে অনুভৱ কৰক এটা যে আমি পৃথিৱীখনক বচাই ৰাখিব লাগিব, সেউজীয়া কৰি ৰাখিব লাগিব, নিৰ্মল কৰি ৰাখিব লাগিব। একমাত্ৰ উদ্দেশ্য সেইটোৱেই, আৰু এখন সুন্দৰ পৃথিৱী আমি কামনা কৰিছোঁ। উঠি অহা প্ৰজন্মৰ মুখত হাঁহি, আৰু এতিয়া গ্ল'বেল ৱাৰ্মিং যিটো গোলকীয় উষ্ণতা বৃদ্ধি পাইছে তাৰ একমাত্ৰ উপায়টোৱে হৈছে আমাৰ গছেই ৰোপণ কৰিব লাগিব, আৰু গছ থাকিলেহে মানুহ থাকিব, এইটোৱেই আৰু। আজি বহুত বহুত ধন্যবাদ, আমাৰ অভিজ্ঞতাক ধন্যবাদ জনাম, আৰু ছাত্ৰ ছাত্ৰীসকলৰ দৃশ্য পৰিৱেশৰ উপলক্ষে শুভেচ্ছা জনাই আৱাৰ লাইফ মিটিঙৰ পৰা ধন্যবাদ জনালোঁ আপোনালোকলৈ। নমস্কাৰ, আমি বোকাখাটৰ ৰোজ নাৰ্চাৰী হাইস্কুল ইংলিছ মিডিয়াম স্কুললৈ আহিছোঁ, আৰু তাতে বিশ্ব পৰিৱেশ দিৱসৰ ছাত্ৰ ছাত্ৰীয়ে অংকন কৰি আছে, আৰু আমি অধ্যক্ষ ছাৰকো পাইছোঁ। গতিকে ছাৰ, আপুনি আজি গ্ৰাছৰ উদ্যোগত আপোনাৰ বিদ্যালয় চৌহদত ছাত্ৰ ছাত্ৰীসকলৰ চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে, আপুনি গ্ৰাছক কি জনাব? গ্ৰাছক এতিয়াও এটা কাৰণে ধন্যবাদ জনাম, তেখেতসকলৰ উদ্যোগত এই আমাৰ যি পৰিৱেশ, এই যি পৰিৱেশৰ ওপৰত তেওঁলোকে সংগতি ৰাখি এখন চিত্ৰাংকন প্ৰতিযোগিতা পাতিছে, বিশেষকৈ আজি 5 জুন আৰু বিশ্ব পৰিৱেশ দিৱস। আৰু আমি জানো যে পৃথিৱী যেতিয়ালৈকে সেউজীয়া হৈ থাকিব তেতিয়ালৈকে মানুহ থাকিব, আৰু যদি সেউজীয়া নহয় তেতিয়া মানুহ ইয়াত থকাৰ অসম্ভৱ অসম্ভৱ। সেয়েহে এই গ্ৰাছে যি উদ্যোগ লৈছে আমাৰ কণ কণ ল'ৰা ছোৱালীৰ মাজত, যে সজাগতা এটা আনিছে যে গছেই আমাৰ জীৱন, আৰু এই প্ৰকৃতিক আমি বচাই ৰাখিব লাগিব, আৰু ইয়াৰ কাৰণে তেওঁলোকে যি উদ্যোগ লৈছে তেওঁলোকৰ উদ্যোগত মই শলাগ লৈছোঁ। তথাপি আমাৰ ষ্টাফ আছে, আমাৰ ষ্টাফ আজি যদিও শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মোৎসৱ, স্কুল বন্ধ, তথাপিও মোৰ শিক্ষকবৃন্দ আহিছে, ইয়াত সহযোগ কৰিছে, তাৰমানে তেওঁলোকেও এটা বাৰ্তা প্ৰেৰণ কৰিবলৈ বিচাৰিছে, সমাজলৈ বাৰ্তা প্ৰেৰণ কৰিবলৈ বিচাৰিছে যে আমি মানে প্ৰকৃতিক ৰক্ষা কৰিব সংৰক্ষণ কৰি থাকিব লাগিব। আৰু আপুনি আমাৰ ষ্টাফৰ আছে বাইদেউ, আজি বিশ্ব পৰিৱেশ দিৱস আপোনালোকৰ শিক্ষকসকলৰ তৰফৰ পৰা কি অনুভৱ কৰে অকণমান জনাব নেকি? নমস্কাৰ, বিশ্ব পৰিৱেশ দিৱস এইটো অসমখনীয়া পদক্ষেপ লৈছে গ্ৰাছৰ উদ্যোগত। গছ থাকিলে জীৱ থাকিব, গছ থাকিলে আমাৰ পৃথিৱী ৰক্ষা কৰিব, জীৱকুল উদ্ধাৰ দেখাৰ কথা আছে। গতিকে গ্ৰাছৰ আজি প্ৰশংসনীয় পদক্ষেপক আমি আন্তৰিকতাৰে গ্ৰহণ কৰিছোঁ, আৰু আজি আমাৰ স্কুল বন্ধ থকা স্বত্বেও আজি এই দিৱসটো পালন কৰিবলৈ আমি ওলাই আহিছোঁ। গতিকে পৃথিৱীখন সেউজীয়া হ'ব লাগে, গছ গছনি আৱৰি থাকিব লাগে, যিহেতু গছ গছনি নাথাকিলে বহুত দিশৰ পৰাই আমাৰ অপকাৰৰ আমি সন্মুখীন হওঁ, ধ্বংস হৈ যায়, জীৱকুল ধ্বংস হয়, তাৰোপৰি অন্যান্য বহুত বেমাৰ আজাৰৰ দিশতো প্ৰভাৱ পৰে। গতিকে এইটো অকল গ্ৰাছে বুলিয়ে নহয়, সকলোৱে আচলতে এইটো কৰিব লাগে, সকলোৱে আজি এটা গছ পুলি ৰোৱ লাগে, সকলোৱে এটা গছ পুলি ৰুব লাগে। অৱশ্যে আমাৰ ছাত্ৰ ছাত্ৰীসকলেও কোনোবা আনি আমাৰ স্কুলৰ চৌপাশত ৰুইছে, কিমান কি হয়গৈ নাজানো আৰু, এইখিনিয়ে আৰু মোৰ ফালৰ পৰা। বহুত বহুত ধন্যবাদ সকলো শিক্ষকলৈ, আৰু এজন শিক্ষক আছে আপোনাৰ ফালৰ পৰা অকণমান ধন্যবাদ জনালোঁ আৱাৰ লাইফ নিপুল, চাব ইউটিউবত চাৰ্চ কৰিলে, ধন্যবাদ, আৱাৰ লাইফ নিপুল চাৰ্চ কৰিলে পাব অকল এইবোৰ। হয় ছাৰ, আপোনাক বহুত বহুত ধন্যবাদ জনালোঁ আজি বিশ্ব পৰিৱেশ। হয়, এই আছিল আমাৰ ৰোজ ইংলিছ হাইস্কুলৰ মানে অধ্যক্ষ ছাৰ, নহয় জানো? নমস্কাৰ, ধন্যবাদ আৱাৰ লাইফ নিপুলৰ তৰফৰ পৰা, ধন্যবাদ।